এই শব্দ আমাৰ সকলোৰে চিনাকি। এই শব্দই আমাক আকৌ ৯০ৰ দশকলৈ উভতাই লৈ যায়। টাইপৰাইটাৰ। খ্ৰীষ্টাব্দত সৃষ্টি হোৱা আধুনিক টাইপৰাইটাৰ মেচিন আছিল ৯০ দশকৰ সৰ্বাধিক জনপ্ৰিয়। টাইপৰাইটিং কৰিব জনাসকলৰ আছিল বিশেষ সন্মান। কিন্তু কম্পিউটাৰৰ আৱিষ্কাৰৰ পাছত যেন পাহৰৰ নিৰ্গৰ্ভত টাইপৰাইটাৰ। এনে সময়তে পাঠশালাত এটা টাইপৰাইটাৰ লৈ আজিও জীৱন জীৱিকাৰ মাজেৰে চলি আছে এগৰাকী ব্যক্তি, নাম সুচেন চৌধুৰী। ১৯৭৮ চনত পাঠশালাত বজালী মহিলা সমিতিয়ে গঢ় দিয়া অনুষ্ঠানত এটা টাইপৰাইটাৰেৰে প্ৰশিক্ষণ আৰম্ভ কৰিছিল ব্যক্তিগৰাকীয়ে। এটা সময় আছিল পুৱাৰ পৰা নিশালৈ এই প্ৰশিক্ষণ কেন্দ্ৰটোত জনসমাগম বৃদ্ধি পাইছিল। কম্পিউটাৰ, লেপটপ আৰু মোবাইল ফোনৰ দৌৰত অস্তিত্ব নোহোৱা হ'ল টাইপৰাইটাৰৰ। 78ত মোৰ দাদাই তাৰমানে এইটো আৰম্ভ কৰিছিল প্ৰথম অৱস্থাত। দাদাই আছিল তেতিয়া, তাৰপিছত দাদাই এটা এনজিঅ'ত কাম কৰিলে। এনজিঅ'ত যোৱাৰ পিছত তাৰমানে মই 1995 চনৰ পৰা মই ইয়াতে বহি আছোঁ আৰু আজিলৈকে মই চলি আছোঁ এইটো। সেইখিনি সময়তো ৰাতিপুৱা একদম ৰাতি 5টাত আমি এই আৰম্ভ কৰিব লাগে, ৰাতি 10টালৈ চলি থাকে, বেচ আহি থাকে। অসমীয়া ইংলিছ দুটা আছিল, 2 ঘণ্টাকৈ শিকিব লাগে। দুটাকে মানে কি 2 ঘণ্টা সময় দিওঁতো, গতিকে বেচে আহি থাকে তাৰমানে। সেই গোটেই ফুল বেচ আছিল তাৰমানে। সময় সলনি হয় সকলো। এনে পৰিক্ৰমাত টাইপৰাইটাৰো স্বকীয় বৈশিষ্ট্যৰে জিলিকি থাকিব। বজালীৰ পৰা মৃন্ময় পাঠক, DD নিউজ অসম।